সভাপতি পৰা আহিছে প্ৰতিক্ৰিয়া। চেয়াৰমান আলিয়ে যি মন্তব্য কৰিছিল সেই মন্তব্যৰ পাছতে এবাৰ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ কঠোৰ মন্তব্য আহিছে চেয়াৰমানৰ বিৰুদ্ধে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াব ওলাইছোঁ। পুনৰ ৰঙাঘৰ আলহী হ'ব নেকি চেয়াৰমান আলি? কাৰণ এই প্ৰশ্ন এইকাৰণে উত্থাপন হৈছে, ভৱেশ কলিতা বিজেপিৰ ৰাজ্যিক সভাপতিৰ মন্তব্য আহিছে চেয়াৰমান আলিক জেলত পঠিয়াবলৈ সাজু, অতি শীঘ্ৰে ৰঙাঘৰৰ ভাত খাব চেয়াৰমান আলিয়ে। এয়া মন্তব্য আহিছে চেয়াৰমান আলিৰ বিৰুদ্ধে। বিধায়ক চেয়াৰমান আলি, চেয়াৰমান আলি বিতৰ্কত থাকি ভাল পোৱা মানুহ, আৰক্ষীক শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী বিজেপিৰ ৰাজ্যিক সভাপতিৰ। বিতৰ্কলৈ গা এৰা দিয়া স্বভাৱ কংগ্ৰেছৰ পূৰ্বৰ পৰাই আছে বুলি, কংগ্ৰেছকো আক্ৰমণ, চেয়াৰমান আলিক ধমকি লৈ অসমৰ প্ৰশাসনে ভয় নকৰে বুলিও মন্তব্য কৰিলে। বেদখলকাৰীৰ বিৰুদ্ধে উচ্ছেদ চলিবই, এয়াও মন্তব্য। আৰু এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছোঁ, চেয়াৰমান আলিক জেলত পঠিয়াবলৈ সাজু হৈছে বিজেপিৰ ৰাজ্যিক সভাপতি। এয়া মন্তব্য আহিছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ। চেয়াৰমান আলিৰ মন্তব্যৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ বাবেও দাবী বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে কৰিছে। মন্তব্য আহি পৰিছে বিজেপিৰ ৰাজ্যিক সভাপতিৰ মন্তব্য আগবঢ়াইছোঁ। বিধায়ক চেয়াৰমান আলি ডাঙৰীয়াই মাজে সময়ে তেওঁ বিতৰ্কত থাকি ভাল পায়। নাম্বাৰ ওৱান, নাম্বাৰ টু, তেওঁ যিদিনাখন যি উচতনিমূলক বক্তব্য দিলে, মই ভাবোঁ চেয়াৰমান আলি ডাঙৰীয়া আকৌ জেল যোৱাৰ ৰাস্তা প্ৰশস্ত হৈছে, তেওঁ ইমিডিয়েট এৰেষ্ট কৰিব লাগে। কাৰণ এনেকুৱা জনসাধাৰণক মাতি আনি উচতনি দিয়াটো এজন ৰাইজৰ প্ৰতিনিধি সঠিক কাম কৰা নাই। লগতে তাত যিটো প্ৰশাসনে এভেকশ্যন অৰ্ডাৰ ওলাইছে, এভেকশ্যন চলি আছে, চেয়াৰমান আলি ডাঙৰীয়া কোন হয়? তাত গভৰ্ণমেণ্ট অৰ্ডাৰৰ ওপৰত তেওঁ ভায়লেশ্যন কৰিব যাব। সেইকাৰণে কৈছোঁ যে চেয়াৰমান আলি ডাঙৰীয়াক এৰেষ্ট কৰিব লাগে, নিশ্চিতভাৱে তেওঁ অতি সোনকালে আকৌ ৰঙাঘৰৰ ভাত খাব লাগিব। সেইকাৰণে সত্ৰত তেওঁ গৈছে, এইটো এইটো পাৰ্টি হিচাপে আমি লোৱা নাই, কাৰণ যিহেতু সত্ৰখনৰ মান সন্মানৰ কথা আছে, সত্ৰৰ গৰিমাৰ কথা আছে। মই যোৱাকালি গম পাইছোঁ সত্ৰাধিকাৰীয়ে মোক ফোন কৰিছিলে, আমি আজি ইয়াত এফ আই আৰ দিছোঁ। আৰু আচলতে আমি কৈছোঁ না, আমি পাৰ্টিৰ তৰফত এইটো তীব্ৰ প্ৰতিবাদ কৰিছোঁ। হয় বিধায়ক চেয়াৰমান আলি ডাঙৰীয়া।